নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। তো বহুদিন হৈ গ'ল ভিডিঅ' দিয়া নাই। এতিয়া যিহেতু ভাবিছোঁ যে আজি অলপ ফুৰিব যাওঁ, ক'ত যাম আপোনালোকক নকওঁ, এতিয়া নকওঁ, যেতিয়া ভিডিঅ'টো এণ্ডিঙত কৈ দিম। যিহেতু এতিয়া ৰাতিপুৱা এয়া দেখিছে, ৰাতিপুৱা মৰ্ণিং 3:30 বাজিছে। তো এতিয়া আমাৰ এক ছেকেণ্ড, আপোনাক দেখুৱাবলৈ কাৰণে ঘড়ীটো উলিয়াই। তো এতিয়া আমাৰ ফ্লাইট আছে 7:30 আছে, 7:50। তো সেইকাৰণে আমি সোনকালে এতিয়া গা চা ধুই মেলি ওলাই যাব লাগিব, মোহন বাঢ়িলে। তো ঠিক আছে, তো সোনকালে আমি পটাপট গা ধা ধুই লওঁ। আৰু একচুৱেলি ৰিপৰ্টিং টাইম 5:00 বজাত আমি পূৰা মোহন বাঢ়ি পাবগৈ লাগিব। আৰু বহুত ধুনীয়া ধুনীয়া ব্লগ আহি আছে। এতিয়া আমি ক'ত যাম, কি কৰিম, ক'ত খাম, ক'ত ফুৰিম, চব আপোনালোক সকলো দেখুৱাম। তো তেতিয়া ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকক, মই পটাপট ৰেডি হৈ লওঁ। বাই। তো এতিয়া আমি এতিয়া গৈ আছোঁ, এতিয়া টাইম হৈছে 4:30। আৰু বাহিৰত দেখিছেনে চব আন্ধাৰ হৈ আছে। চ' ফাইনেলি আমাৰ ডিব্ৰুগড় মোহন বাৰী এয়াৰপৰ্ট পাই গ'লোহি। তো এতিয়া আপোনাৰ বাজিছে কেইটা বাজিছে জানো, চাই লওঁ হওক। এতিয়া বাজিছে 5:05 বাজিছে। তো 5:00, তো 7:50 আমাৰ ফ্লাইট আছে। তো এতিয়া ভিতৰত যাওঁ, তো চাই থাকক তেতিয়াহ'লে ভিডিঅ'টো, মজা পাব। চ' এয়া আমাৰ ধুনীয়া মোহন বাৰী এয়াৰপৰ্টটো। তো ৰাতিপুৱা 3:00 বজাত উঠিছোঁ, মৰ্ণিঙত 3:00 বজাত উঠি এতিয়া ফাইনেলি 5:00 বজাত এয়াৰপৰ্ট পাই গ'লোহি। এতিয়া কিবাকিবি তেখেতলগীয়া ফৰ্ম চৰ্ম ফিল আপ কৰিব লাগিব চাগে। ক'ভিড টাইমতো বহুত ফৰ্ম কিবাকিবি ফিল আপ কৰিব লগা হৈছিলে। এতিয়া বাট ষ্টিল এতিয়া লাগিব নালাগে নাজানো, এতিয়া ধুনীয়াকৈ ভিতৰত সোমাওঁ। আৰু এয়া চাওক আমাৰ ধুনীয়া মোহন বাৰী এয়াৰপৰ্ট। ফুল এক্সাইটেড হৈ আছোঁ যাবলৈ, কিন্তু আপোনালোকক এতিয়া নকওঁ, সেইটো একদম লাষ্ট এণ্ডিঙত কম ক'ত গৈ আছোঁ, টপ ছিক্ৰেট। চ' ফাইনেলি আমাৰ বেগ দি দিয়া হ'ল, তাৰপৰা এইকেইটা আমাৰ হাতত টিকেট আহি গ'ল। আৰু এতিয়া ফুল এক্সাইটেড হৈ আছোঁ যাবলৈ, আৰু ইমান প্ৰব্লেম নাই হোৱা, ধুনীয়াকৈ হৈ গৈছে চব। আৰু সেয়া চব ভিতৰ মোহনবাৰী এয়াৰপৰ্টৰ ভিতৰ কি ধুনীয়া কৰিলে। আগতে অলপ মানে হেৰি আছিলে, লেতেৰা আছিলে, বাট ষ্টিল এতিয়া বহুত এয়াৰপৰ্টটো বহুত ধুনীয়া কৰিলে। এবাৰ আৰু এবাৰ আহিছিলোঁ মই, পাটনা গৈছিলোঁ, তো তেতিয়া অলপ হেৰি আছিলে, কিন্তু এতিয়া বহুত ধুনীয়া কৰিলে। আৰু এইফালে চক ৰখক, মই দেখুৱাইছোঁ এয়া চক, মাস্ক অফ আসাম, কি ধুনীয়া লাগিছে। তো এয়াই মোহনবাৰী এয়াৰপৰ্টটো ভিতৰত। আৰু অলপ সময় আছে, কাৰণ এতিয়া টাইম বেছি হোৱা নাই, 6:24 হৈছে, 7:50 ফ্লাইট আছে। আৰু এইখন লগাই থাকিব লগা হৈছে, কাৰণ কেলৈ চবেই লগাই আছে যে, তো মাস্কখন লগাই থাকিব লগা হৈছে। তো সেয়াই, চ' ফাইনেলি বৰ্ডিং চেক হৈ গ'ল। তো এতিয়া আমি জাষ্ট ৱেইট কৰি আছোঁ ফ্লাইটৰ কাৰণে। আৰু এইফালে চাওক, ফ্লাইটখন অহা নাই খালি, যোনখন আমি এয়াৰ ইণ্ডিয়াত গৈ আছোঁ, তো ক'ত আছে নাজানো, দেৰি আছে চাগে, আৰু বেছি সময় নাই, অলপ আছে। তো ফুল এক্সাইটেড হৈ আছোঁ যাবলৈ, কিন্তু মই আপোনালোকে ভাবিছে ই ক'ত গৈছে, কিন্তু মই ক'ম ক'ত গৈ আছোঁ, লাষ্টৰ এণ্ডিঙত ক'ম, ঠিক আছে। তো চাই থাকোঁ তেতিয়াহ'লে বুজা পাব। আৰু তাত য'ত আমি গৈ আছোঁ তাত বহুত মজা মজা ব্লগ কেইটামান দিম আপোনালোকক, তো চাব খালি আপোনালোকে। আৰু প্লিজ আপোনাৰ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকন টিংকৈ বজাব নাপাহৰিব। তো সেয়েহে এতিয়া চাই থাকোঁ। তো ভেৰি ইণ্টাৰেষ্টিং কথা এটা হ'ল, বৰ্ডিং চেক কৰোঁতে মোক তাবিজ এটা দিছিলে হা, এই তাবিজটো দেখিছে চাগে, এই তাবিজ হয়তো একচুৱেলি তাবিজ হয় গুলি নিচিনা তাৰমানে। তো মানে টি টি বাজি গ'ল, তাৰপিছত তেখেতে কৈছে এইটো এই কিয় হে বোলে এনেকৈ কৈছে, তো এই খুলি নাপাৰেগা। তো এইটো তাবিজটো যদি মই কেনেবাকৈ খুলি দিওঁ, মানে য'ত মই একচুৱেলি মানে য'ত এইটো বস্তু দিছিলে, তাবিজটো য'ত চোৱাওঁতে আমাক দিছিলে, তো মানে ফুলবিলাক ওলাই আহিব তাৰমানে দেই। তো মই কৈছোঁ তেখেতে যে এইটো তাবিজ হয়, এইটো খুলিব নোৱাৰি, ঠিক আছে। তাৰপিছত উপায় নহয় আৰু তাবিজটো ওপৰফালে পৰা খুলি দেখুৱালোঁ, তেখেতে ভাবিছে গুলি বুলি ভাবিছে, কিন্তু একচুৱেলি গুলি নহয়, তাবিজ হয়। তাৰপৰা একো নাই বাৰু, চেক কৰিলে, তো টেনশ্যন নাই, এতিয়া জাষ্ট যাবলৈ কাৰণে অপেক্ষা কৰি আছোঁ। তো এয়া চাওক, চ' ফাইনেলি ফ্লাইট আহি গ'ল সেইখন, আৰু দেখিলে চাগে আপোনালোকে। আৰু এতিয়া ফ্ৰাষ্ট ফুল জোৰ হৈ আছোঁ যাবলৈ, আৰু 2 মিনিট আছে চাগে, 2 মিনিটৰ পিছত ধুনীয়াকৈ মজা লাগিব। তো ভিডিঅ'টো চাই থাকক, আল্টিমেট হ'ব। এতিয়া মানে
ওপৰ ফালে পা উঠিব লগা কাৰণ ওপৰ বটি যাব লাগিব তো এখানে ফার্স্ট ফ্লোৰত গৈ আছো আ সো ফাইনালি আমাৰ এটা পেন আপটো এন্ট্ৰি কৰিম আ হৈ গ' তো ইয়া আৰু এইখন এইখন এয়াৰ ইণ্ডিয়াখন यदि आप बुखार महसूस करें तो तुरंत केबिन क्रू से संपर्क करें। एयर हॉस्टेस ने बहुत धुनिया दी। इस दौरान पर जलपान पेश किया जाएगा। सभी अतिथियों का जो यात्रा के दौरान क्रू द्वारा दिए गए निर्देशों का हर समय पालन करें। इस उड़ान को सुरक्षा पूर्वक तय करने में इस विमान में 6 आपातकालीन निकास है 2 द्वार सो फाइनली एकदम स्लोली स्लोली गए আপোনালোকে চাই ভাবিছে এই ক'ত গৈছে কম বাৰু অকণমান ধৈৰ্য ধৰক ধুনীয়াকৈ মই নামি লওঁ কম ইণ্ডিয়াৰ ভিতৰতে যাম ভাল জেগালৈ যাম তাত আপোনাৰ বিশেষকৈ বা ভাল ভাল মন্দিৰলৈ যাম তাৰপিছত সাগৰ কিনাৰ যাম এন নেপ লগ আহিব এতিয়া আৰু সেয়ে এতিয়া ওপৰলৈ উঠিছে নহয় উঠাৰ লগে লগে মাছৰ কিবা ঘূৰাই নিছে লাগি গ'ল এনেকুৱা যিটো পিকআপ দিছে হায়াৰ পইচা বাইকৰ দৰে যিটো পিকআপ দিছে নহয় একদম পূৰা ফঁচ হৈ গৈছে একদম মাথাটো পূৰা ঘূৰা ঘূৰা লাগি গ'ল এইফালে বমি কৰিব পাৰে কাৰণে বমি কাৰণে আনি দিছোঁ বমি কৰি দিব পাৰে যে চাওকচোন হালতটো কি ক্ষতি হ'ল বমি কৰিব পাৰে যে সেইকাৰণে বমি কাৰণে এইটো চাওক এয়াৰ ইণ্ডিয়া বমি বমি নকৰিবি দেই ঠিক নাই বমি কৰি দিব পাৰ তো এতিয়া অলপ শুই লওঁ কাৰণ কেলৈ এতিয়া ডেৰ ঘণ্টাৰ পিছতহে আমি পামগৈ জেগাডোখৰলৈ আৰু ৰাতিপুৱা 3 বজাতে উঠিছোঁ যে সূৰ্য টোপনি হৈ যায় তো এতিয়া ধুনীয়াকৈ শুই লওঁ আৰু এইফালেও টোপনি গ'ল মহমানি শুই লওঁ তাৰপিছত যেতিয়া কমিব তেতিয়া আকৌ আপোনালোকক লগ পাম চাই থাকোঁ ভিডিঅ'টো চ' ফাইনেলি আমাৰ খানা আহি গ'ল তো এইটো ব্ৰেড আহি গ'ল তাৰপিছত বাদাম আৰু এইফালে পানী বটল আৰু বিশেষকৈ এইটো ভাল বস্তু যে জালজিৰা এইটো সাধাৰণতে মই এইটো ফাৰ্ষ্ট টাইম দেখিছোঁ কাৰণ কেলে সৰুতে ফ্ৰুটি খাই থকা হয় তাৰপিছত আপোনাৰ মাজা থানচা পেপচি এইসব খাই থকা হয় কিন্তু এইবাৰ জালজিৰাৰ যোনটো এইটো জুচটো ফাৰ্ষ্ট টাইম দেখিছোঁ সেইটো খাই চাম আৰু ইয়াত দিছে কেক ভাল দিছে তো এইটো কেকটো ঠিকে আৰু এই চেণ্ডউইচটো খাই চাব লাগিব চেণ্ডউইচটো খোলা যাম ভিতৰত চিজ সোমাই আছে এতিয়া জালজিৰাটো খাই চাওঁ সৰুতে সৰু 5 টকীয়া পেকেট পায় যে 1 টকীয়া 2 টকীয়া জালজিৰা তেনেকৈ আমি খাওঁ চব তেনেকুৱাই লৈছোঁ ভাল লাগিছে
ଯୋଉ କଲାଟା ମଜା ଲାଗିଲା। সো ফাইনালি আমি আহি পাই গলোহি। এতিয়া ৰখাইছে, এতিয়া ধুনীয়াকৈ নামি লওঁ, তাৰপিছত লগ পাই আছোঁ। সো ফাইনেলি আহি গলোঁ আমাৰ ডিষ্টেঞ্চ যোনটো ডেষ্টিনেশ্যনলৈ আমি আহিছিলোঁ। সো ফাইনেলি আহি পাই গলোহি। সো এতিয়া মই আপোনালোকক জেগাডোখৰ কৈছোঁ আৰু সেই জেগাডোখৰ হৈছে কওঁ জানো এতিয়া কওঁ জানো অসম ৰখক অলপ পাছতকৈ গৈ আছোঁ। সো ফাইনেলি মাস্ক খুলি দিলোঁ আৰু বহুত এক্সাইটেড হৈ আছিলোঁ আহিবলৈ কাৰণে। তো এতিয়া এইটো হয় একচুৱেলি ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট হয়, কিন্তু কি ক'ম আৰু, ভাষা নাই ক'বলৈ। বহুত ভাল লাগিছে। এতিয়া বেগকেইটা লওঁ 7 নম্বৰ দিবলৈ। তো চাওক না ইমান ধুনীয়া, বহুত ডাঙৰ এয়াৰপৰ্ট হয়। এই কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে? তো ফাইনেলি বেগ 7 7। তো ফাইনেলি ইয়াতে বেগকেইটা দিব এতিয়া 7 নম্বৰ। আৰু চাওকচোন কি ধুনীয়াকৈ টাববিলাক কি ধুনীয়া লগাইছে, মানি প্লেনো লগাই থৈছে। চব মানি প্লেনে, ইয়াতে এইবোৰ চাগে মানি প্লেন নহয়, বাকীখিনি চব মানি প্লেনে। আৰু দুখ ৰখাইছোঁ গছবিলাক চাব কি ধুনীয়া লগাইছে, ইয়াত পানী আছে। তো এয়া চব গছবিলাক, ৱাও, ইয়াত তলতো পানী আছে, দেখিছেনে? ৱাও। সো ফাইনেলি আমি কলকাতা আহি পাই গ'লোহি। আৰু বেয়া নাপাব, আপোনালোক প্ৰথম চাৰ কোৱা নাছিলোঁ কাৰণে এতিয়া অলপ ছাছপেঞ্চত হৈছিলোঁ। আৰু এতিয়া বহুত ভাল লাগিছে আহি পালোহি। এতিয়া আমি হোটেললৈ যাওঁ, এতিয়া উবেৰ বুক কৰিছোঁ, উবেৰ আহি আছে। উবেৰ অহালৈকে আমি তেতিয়ালৈকে ৱাইফাই বোলে কফি খাই বুলি কৈছে, যদি কফি খায় তেতিয়া ৰখিম, তাৰপিছত উবেৰ আহিবলৈ আৰু 10 মিনিটমান আছে, তাৰ আগতে তাই যামগৈ আৰু। সো ফাইনেলি আমি হোটেল আহি লজত আহি পালোহি। এইটো ৰুম, ইয়াত টিভি আছে আৰু এই বিচনা, আৰু এচিও আছে, তাৰপিছত বাথৰুমো ঠিকে আছে, খালি ৰুমটো বৰ ডাঙৰ নহয়। তো এইটোৱে আৰু। তো খালি কথা এটা হ'ল, মই অয়ত বুক কৰিছিলোঁ এখন, কিন্তু অয়ত ৰুমটো দেখুৱাইছে যান যথেষ্ট ডাঙৰ আৰু বেডবিলাক বেলেগ দেখুৱাইছিলে, কিন্তু ফাইনেলি যেতিয়া আহি মেলি চালোঁ ৰুমটো দেখিছোঁ সৰু। তো বেলেগ ফটো দি থৈ দিয়ে নেকি অয়ত চাগে, মই বুকিং কৰা মতে মানে ৰুমটো নহয় তাৰমানে। তো কেলৈ এনেকুৱা হ'ল গম পোৱা নাই, এতিয়ানো আৰু ক'ত ৰুম বিচাৰিম, তাৰ সেইকাৰণে আজি থাকিলোঁ ইয়াতে। তো সেয়ে এতিয়া বহুত ধুনীয়া ধুনীয়া ভিডিঅ' কেইটা পাব আৰু চাওঁ কাইলৈ, মানে ভাল এডোখৰ জেগা আছে দীঘা, এতিয়াৰ পৰা পূৰা মানে ভাল ভাল জেগা ফুৰিম আৰু। তো যদিহে চাই ভিডিঅ'টো ভাল পালে তো প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো টিংকৈ বজাব নাপাহিব। আৰু এতিয়া ভাল ভাল কলকাতাৰ ভাল ভাল ভিডিঅ' আহি আছে, তো চাব নাপাহিব। তো সেয়াই।